তুমি মোক নিবিচাৰ ঘৰলৈ যাব কৈছা ঠিকেই, কিন্তু মই তালৈ যাওঁ কেনেকৈ? আগতে মোক আণ্টিয়ে ছাপোৰ্ট কৰিছিল, কিন্তু এতিয়া আণ্টিও বেলেগ হ'ল। শৰ্মিষ্ঠা, মই যে তোমাক ইমান দেৰি এইবোৰ কথা বুজালোঁ, তাৰ ৰিজাল্ট কি এইটোহে হ'ল নেকি? ঠিক আছে, তুমি নোযোৱা বাৰু নালাগে, কিন্তু এনেকৈ হঠাৎ ঘৰলৈ নগ'লে আংকুল আণ্টি সকলো কথা গম পাব আৰু তেতিয়া তুমি বেছিহে লাজ পাবা। গতিকে সময় থাকোঁতে তুমি তালৈ যোৱা আৰু ছিটুৱেশ্যনটো ফেচ কৰিবলৈ ট্ৰাই কৰা। তুমি মনত বিশ্বাস ৰাখা আৰু সঁচা প্ৰেমে কেতিয়াও হাৰ নামানে, আৰু হাৰ মানাৰ কোনো দৰকাৰো নাই। নিবিচাৰে যদি কিবা কয়, তেওঁ যদি মই তালৈ যোৱাটো নিবিচাৰোঁ? নিবিচাৰে তেনেকুৱা একো নকৰে, আৰু তোমাক যদি বেয়া ব্যৱহাৰ কৰে বা বেয়া ইণ্টেনশ্যন থাকিলেহেঁতেন, তেনেহ'লে তোমাক তেজপুৰত বিপদত পেলাই গুচি আহিলেহেঁতেন। কিন্তু তোমাকতো বিপদত পেলোৱা নাই, একেলগে নাহিলেও তোমাক গাড়ী এখনৰ ব্যৱস্থা কিন্তু ঠিকেই কৰি দিছে। আৰু এইবোৰ কিয় কৰিছে জানা? কাৰণ নিবিদাৰ তোমাৰ প্ৰতি অলপ হ'লেও ভাল ভাৱ আছে। নিবিড়ৰ কথা জানো এনেকৈ ভবাৰ কিবা যুক্তি আছে? নিবিড় আৰু সাগৰিকাৰ বিয়া হৈ গৈছে, তাৰপিছত তুমি নিবিড়ৰ কথা এনেকৈ কেনেকৈ ভাবিব পাৰিছা? সেইটো প্ৰশ্ন আপুনি মোক কৰিছে। আপুনি এনেকৈ নিবিড় ছাৰৰ পত্নী হ'বলৈ মোক সপোন দেখুৱাইছে। মইতো নিবিড় ছাৰক তেনেকৈ ভবা নাছিলো, আপুনিহে বাধ্য কৰাইছিল। এতিয়া মই নিবিড় ছাৰৰ বাহিৰে আন কাৰো কথাই ভাবিব নোৱাৰো। শৰ্মিষ্ঠা, আপুনি এইটো কৈছিল সাগৰিকা আৰু কেতিয়াও উভতি নাহে। কতা সাগৰিকা দেখো, তুমি এইবোৰ কথা এতিয়া ইয়াতেই বন্ধ কৰা। কেনেবাকৈ সাগৰিকাই শুনিব লাগিলে? আণ্টি, আপোনাৰ আজিকালি হৈছে কি? যিজনী সাগৰিকাক আপুনি বেয়া পাইছিল, যিজনী সাগৰিকাৰ কথা আপুনি সহ্য কৰিব নোৱাৰিছিল, সেইজনী সাগৰিকাৰ প্ৰতি আজি ইমান অনুকম্পা কেনেকৈ হ'ল? সেইবোৰ বহুত কথা, মই তোমাৰ লগত এতিয়া সেইবোৰ ডিছকাছ কৰিব খোজা নাই। শৰ্মিষ্ঠা, মই তোমাক হাত জোৰ কৰিছোঁ, প্লিজ তুমি এই মুহূৰ্তৰ পৰা নিবিড়ৰ কথা পাহৰি চোৱা। এইটো কেতিয়াও সম্ভৱ নহয়, নিবিড় কেৱল মোৰ, মই তেওঁৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ। হে ভগৱান, ছোৱালীজনী কিবা উল্টা পুল্টা একো কৰা নাইতো? যদি কিবা তেনেকুৱা কৰে আমিহে ফুচিব লাগিব। আহি পাব দিয়া, টেনচন লোৱাৰ দৰকাৰ নাই, সময়ত আহি যাব দিয়া। কিবাটো বিপদো হ'ব পাৰে, টেনচন নোলোৱাকৈ কেনেকৈ থাকো কোৱাচোন? আমাৰ ঘৰতে থকা ছোৱালীজনী, কাইলৈ যদি কিবা এটা হয় মানুহে আমাকহে দুখিব। সেইকাৰণে লোকৰ ছোৱালী ঘৰলৈ আনিব নালাগে। এপাহি সুখ এপাহি দুখ আগবঢ়ালে ষ্টাৰ চিমেণ্ট সলিড ছেটিং, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, নেছলে এভৰিডে টি ইজ পাৰফেক্ট পাৰ্টনাৰ আৰু ফিউচাৰ কুকৱেৰ।